हेलो गाइस, आज आपको बहुत इम्पोर्टेंट भिडिओ এটা দেখাবলৈ ওলাইছো মোবাইল সার্ভিসিং বাইকৰ চাইটাকক দেখুৱাই আছো আপোনালোকক ধৈৰ্য ধৰক গাইস অলৰেডি চাই আছে আপোনালোকে এইটো পাইপটো যে সোমাই দিছে ইঞ্জিনৰ ভিতৰত এইটো মানে এই তাৰ পৰা এইটো মেচিনটো যে দেখা পাইছে গ্লাছ থকা এইটো মানে আপুনি চাব পাৰে এই ইঞ্জিনৰ পৰা যিখিনি ময়লা যায় তাতে আপুনি চাব পাৰে কিমানখিনি ময়লা ওলাই তাৰ পৰা তো অলৰেডি চাফা কৰি দিলে এইটো হৈ গ'ল চাফা কৰা অলৰেডি চালেই মোবাইল সার্ভিসিং কৰা মেচিনটো এইটো মেচিন দি সার্ভিসিং কৰিলে আপোনালোকে বহুত মানে বাইকৰ ইঞ্জিনটো বহুত ভাল হ'ব মানে ভিতৰত মানে যিখিনি ৰাউণ্ড এৰিয়া থাকে এইটো মানে তাত মানে ময়লা জমা হৈ থাকে এইটো মেচিনৰ জৰিয়তে মানে প্ৰেছাৰেদি উলিয়াই লৈ আহে মানে শ্ব'ৰুমত মানে ডিলাৰত যিবিলাক মোবাইল চেঞ্জ কৰে এইবিলাক মানে ওলাব নোৱাৰে জাবৰখিনি এইটো মেচিনৰ জৰিয়তে মানে জাবৰখিনি ওলাই লৈ আহে তো এইটো কোনো চাৰ্জ নাই অকল মোবাইলৰ দামটোহে লয় আপোনাৰ কোনো বেলেগ চাৰ্জ নাই অকল মানে ক'বলৈ গ'লে ফ্ৰী আৰু এইটো আৰু কতো নাপায় অকল ডিপুতহে পাব পেট্ৰল পাম্পত মানে অফাৰটো দিলে মানে কোনেও যাতে নেৰে অফাৰটো সাৰ্ভিসিংটো কৰি ল'ব আপোনালোকৰ কাৰণে ভাল হ'ব এইটো মেচিনেদি মোবাইলটো মানে চাফা কৰিলে ইঞ্জিনটো ভালে থাকে আৰু মানে আপোনাৰ তেলৰ মাইনাছটো বাঢ়ি আহে এইটো মানে সুবিধা হয় তো গাইস মাইনাছটো মানে আপোনাৰ যদি 60 দেখুৱায় বা 65 দেখুৱায় নহ'লে এইটো মেচিনেদি চাফা কৰিলে আপোনাৰ মানে 70 বা 75 দেখুৱাব এনেকুৱা মানে সুবিধা মানে এইটো মেচিন দি চাফা কৰিলে তো গাইস আপোনালোকে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব যাতে সকলোৱে চায় ভিডিঅ'টো আৰু আপোনালোকে সাবস্ক্রাইব করে দিব চ্যানেলটো মোৰ